দিয়া যাব এনেটিভ জিলা আপোনাক সকলোকে স্বাগতম জানাইছোঁ। আৰু আজি হৈছে বিহু, আজি মানে গৰু বিহু, আৰু আপোনালোকক সকলোলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। আৰু এতিয়া মানে আজি ভাবিছোঁ গোটেই মানে দিনটো কি কি কৰি থাকোঁ সব আপোনালোকক দেখাম, আৰু সেইটো কাৰণে আৰম্ভণিটো আপোনালোকেতো দেখিলেই কিমান কি আয়োজন হৈ আছে। আৰু এইফালে আমাৰ ঘৰৰ জেতুকাজোপা দেখিলেই নহয় কিমান ধুনীয়াকৈ মানে তাৰপৰা আনিছোঁ, আৰু আজি দুবছৰ হৈ গ'ল জেতুকাজোপা, বহুত ধুনীয়া কালাৰ ধৰে, সেয়া লগাব লাগিব। আৰু এইফালে এতিয়া সেই ৰাতিপুৱাটো এতিয়া মায়ে মাতি আছে পিঠা চিঠা যে বনাইছে যে খাবলৈ, আৰু সেই এনেকৈ এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু যেন শেষলৈকে আপোনালোকে ভিডিঅ' চাই থাকে। আৰু বহুতে ভাবি আছে চাগে শিৱসাগৰ যে ভিডিঅ' পাই আছে ন, তো ভাবিছে শিৱসাগৰতে আছে নেকি, নহয় শিৱসাগৰৰ পৰা অহা আমাৰ দুসপ্তাহমানেই হ'ল, ব্লগবিলাক দিওঁতে মানে অলপ খেলি মেলি হৈ গৈছে মানে, সেইটো কাৰণে আজি দুসপ্তাহমানে হ'ল, আকৌ স্কুলো খুলিলে ন, সেই মানে ভিডিঅ'বিলাক দিব পৰা নাই, আৰু এডিট কৰি পেলাই আকৌ মানে এডিট কৰিবলৈ বহুত এলাহ হৈছে মানে, সেয়েহে মানে ভিডিঅ'বিলাকো উল্টা পুল্টাকৈ পাই আছে। তো এতিয়া সেয়ে দেখাই থাকিম যে ভিডিঅ'টো লাগে শেষলৈকে উপভোগ কৰি থাকে। আৰু এইখিনি পিঠা বনাই হ'ল বাৰু মাৰ, এতিয়া ইয়াৰে এটা নি পেলাই খাওঁ আৰু সেয়ে চাই থাকোঁ। এতিয়া অলপ ওলাই আহিছোঁ, বেছি সময়ো হোৱা নাই আচলতে, 7টা বাজিছেহে, আৰু মোৰ কপিৰাইট কৰি দিব এতিয়া গাল লগাই থৈছোঁ যিহেতু, কপিৰাইট হ'ব তাপা সৈতে আহিছোঁ। আৰু এতিয়া মই মানে জেতুকাখিনি ধুনীয়াকৈ মানে গুচাই পিনি ইয়াতে বাচনটো থৈ ল'ব, আৰু সেই এতিয়া সেইখিনি মোকে মায়ে দায়িত্বটো প্ৰতিবাৰে দিয়ে, তো এবাৰো দিছে, পিছত মিক্সিতটো মায়ে কৰিব কাৰণ পতা থাকিলেও আজিকালি মানে পতাত আৰু কৰি পেলাই কোনো নলগোৱাই হৈছে। আৰু এতিয়া সেয়ে আৰু জেতুকাখিনি ধুনীয়াকৈ উঠাই পিনি লওঁ, তাৰপৰা মানে দেখা এটা হাতে এতিয়া মানে এনেকৈ কৰিবলৈও বেয়া হয়। হেল্ল' ফ্ৰেণ্ডছ, আৰু এতিয়া মানে মই এয়া মাহ হালধি সানি আছোঁ, আৰু যিহেতুকে এইটো আগৰ পৰা সানি আহিছোঁ আৰু সানিবও লাগে চবেই, আৰু এইটো বিহুত এইটোতো পৰম্পৰাগত চলি আহিছে, আৰু এতিয়া সেয়ে ধুনীয়াকৈ সানি মেলি লৈছোঁ, তাৰপৰা গাটো গৈ ধুই দিম আৰু সেয়ে আৰু দেখাই থাকিম যোন। আৰু এতিয়া আজি বিহু দিনা যিহেতুকে পানীয়া ভাত খাব লাগে গৰু বিহু দিনা, সেইটো কাৰণে এতিয়া এয়া এফালে আছে নিমখ চিমখ পিঁয়াজ চিয়াজ আছে, এফালে আলু ভাজি আছে, আৰু এয়া পানীয়া ভাত, এতিয়া ধুনীয়াকৈ খাই মেলি লওঁ, তাৰপিছতে দেখা থাকে। ফ্ৰেণ্ডছ, এতিয়া চিকুৱে মই বহি আছোঁ, মানে আমাৰ দুইটা এতিয়া ভাগৰ লাগিছে মানে ন, চিকু তোৰ ভাগৰ লাগিছে লগতে মোৰো ভাগৰ লাগিছে, আৰু এনেকৈ এতিয়া বহি আছোঁ।
চৌবিছ ঘণ্টা হোৱা নাই আৰু কালি মোৰ 9টা বজাত হৈছিলে আৰু বিহু দিনতে এই ফটুৱা কাৰবাৰটো হ'ল মোৰ লগত আৰু মই ভয়ে ভয়ে হোৱা নাছিলোঁ বাকীখনে ভালকৈ ক'ম এতিয়া মতে হস্পিটেললৈ যাওঁ আৰু ইমান ধুনীয়াকৈ বিহুৰ মাজে মোৰ লগতে এটা অঘটন ঘটি গ'ল আৰু এতিয়া অঘটনটো হোৱাৰ পিছত এতিয়া আমি এতিয়া হস্পিটেললৈ আহি আছোঁ আৰু বাকীখিনি কথা আপোনালোকক মই হস্পিটেলৰ পৰা আহি পাই পেলাই পিছত ক'ম হেল্ল' ফ্ৰেণ্ডছ আৰু এতিয়া মই হস্পিটেলৰ পৰা আহিলোঁ বাৰু আৰু বেজী ল'লোঁ আৰু 4টা মানে 6টা কিবা এটা বেজী আছে আৰু ল'ব লাগিব আজি নাই আজি 2টা দিলে আৰু এনেকৈ কাইলৈ 16 তাৰিখে দিব আৰু দিব আপোনাৰ 4 তাৰিখে দিব তেনেকৈ কেইটামান হেৰি দিব আৰু এইফালে মই জেতুকা লগাই থৈছোঁ লগোৱা নহ'লেই আৰু যিহেতুকে বেছিয়ে আছোঁ ৰিছে আপোনালোকক কৈছোঁ বিহুৰ দিনাই আগতন হ'বলৈ পালে মানে মই আপোনালোকক কৈছোঁ নহয় আৰু কালি ভয়ত একো কোৱা নাছিলোঁ মানে মই কোৱাই নাই মানে ভয় লাগিলে আচলতে কালি ৰাতিয়ে মোক চিকুৱাই যিহেতুকে সেইটোতে বহি আছে মোক বেজী খুচাই পেলাই আৰু কালি ৰাতি মই কাকোৱে নক'লোঁ আজি মই মানে ৰাতিপুৱা সেই মোৰ ফ্ৰেণ্ডজনীৰ কাৰণে আজি মানে মই মানে পাপাক ক'ব পাৰে সাহসটো আহিলে আৰু সেই হৰ্ষিতাৰ কাৰণে আৰু তাই তাৰপিছতে মানে মোৰ ভয় লাগিলে অলপ অলপ আৰু যিহেতুকে কাৰোবাৰ লগত এক্সপিৰিয়েঞ্চটো হ'লেহে গম পায় ন তাৰপৰা পাপাক ক'লোঁ তো পাপাইতো বহুত ভয় কৰি গ'ল প্ৰথমতে তুমি ক'বই লাগিছিলে আগতীয়াকৈ তো আজি দিনটো তেনেকৈ মানুহ আহি থাকিলে আৰু মোৰ 24 ঘণ্টা হোৱা নাছিলে আচলতে মোৰ কালিৰ ৰাতিৰ 9টাত কামুৰি মানে আচৰিছিলে আৰু আজি এতিয়া 9টাটো বজানে 7টা বাজিছে 24 ঘণ্টা নোহোৱাৰ আগতে বাৰু কামটো হৈ গ'ল আৰু একো বাৰু ডক্টৰে তেনেকুৱা কোৱা নাই কাৰণ 24 ঘণ্টা হোৱাৰ পিছত অলপ চিন্তাটো থাকে কিন্তু 24 ঘণ্টা হোৱা নাছিল আৰু এফালে এটা বেজী দিলে এইটো এটা দিলে আৰু এফালে এটা দিলে আৰু সেই তেনেকৈ বেজীকেইটা দিলে খোজটো খালোঁ আৰু এতিয়া খাবই লাগিব আৰু এইকেইদিন খাই থাকিম আৰু জেতুকাটো লগাই লৈছোঁ আৰু সেইখিনি শুকোৱালৈকেতো ৰ'ব লাগিব তো ৰাতিয়ে লগাব সময় পাওঁ আৰু বহুত ভয় লাগে আপোনালোকৰ ছেফটিটো ৰাখিব পাৰিলে পেটটোক বেজী চেজি দিয়াই দিব নহ'লে পিছত দিগদাৰ হৈ যায় মানে যদি কিবা এটা কামুৰি দিয়ে চেলেকিটি এইবিলাক পুত মানে পিছত ঝামঝাট হৈ যায় মানে চ' এতিয়া সেই তেনেকৈ আৰু এতিয়া আমাৰ ঘৰত আজি মানুহ আহিবলৈ মানে নিমন্ত্ৰণ এটা আছে মানে বিহুৰ কাৰণে আমাৰ মায়ে মানে নিমন্ত্ৰণ দিছে তো আহিব এতিয়া মায়ে পূৰা লাগি আছে খানা চানা বনোৱা বিহু বুলি ক'বলৈ গ'লে সেই এতিয়া সেই আলহীও আহিব এইফালে মোৰ এয়া হাতত জেতুকা এইফালে বিষ হৈছে তো পিঠ দুটা বিষাইছে আৰু মানে পিঠাইছে তো কিবা পিঠা বিষাইছে সেয়া তেনেকৈ এতিয়া আছোঁ আৰু সেই চাৰিখন খুদিলোঁ